হায়াৰ ছেকেণ্ডেৰী ৰিজাল্ট সম্পৰ্কে শিক্ষামন্ত্ৰী মহোদয়ে শেহতীয়া এক বক্তব্য প্ৰকাশ কৰিছে যোৱাকালি তেখেতে গুৱাহাটীত এই বক্তব্য প্ৰকাশ কৰিছে ইয়াৰ পূৰ্বৰ বক্তব্যসমূহ আপোনালোকক শুনাইছোঁ গতিকে শিক্ষামন্ত্ৰী মহোদয়ে হায়াৰ ছেকেণ্ডেৰী ৰিজাল্টৰ সম্পৰ্কত শেহতীয়া যি বক্তব্য দিছে সেই বক্তব্যত ৰিজাল্টৰ সম্পৰ্কে এক গুৰুত্বপূৰ্ণ মন্তব্য তেখেতে আগবাঢ়িছে আহকচোন শিক্ষামন্ত্ৰী মহোদয়ে কি মন্তব্য আগবাঢ়িছে আপোনালোকে শুনি লওক মে' মাহৰ সোনকালে দিব মই আগতেও কৈছোঁ মে' মাহৰ প্ৰথম সপ্তাহতে আমাৰ অসমৰ কাৰণে অন্তিম সৰ্বভাৰতীয়ভাৱে তৃতীয় চৰণৰ তৃতীয় পৰ্যায়ৰ নিৰ্বাচনী ইয়াত গুৱাহাটী লোকসভা সমষ্টিত প্ৰায় চৈধ্যটা ৱাৰ্ডত নিৰ্বাচনী প্ৰচাৰৰ দায়িত্ব